ধ্ৰুৱ বৰা আমি আপোনাৰ কাষলৈ আহিছোঁ দৃশ্যাংশ ইতিমধ্যে দেখুৱাইছোৱে বান পৰিস্থিতিৰ খবৰ ল'বলৈ গৈছিল ঠায়ে ঠায়ে কিন্তু একাংশ লোকৰ অভিযোগ জনপ্ৰতিনিধি আচলতে সেই সকল লোক জনপ্ৰতিনিধিসকল জনতাৰ কাষত উপস্থিত নহয় তেনে অভিযোগ আছে আমি সুশান্ত বৰগোহাঁই এনেধৰণে বানাক্ৰান্তৰ খবৰ ল'বলৈ যোৱা দেখিছোঁ কিন্তু খবৰ ল'বলৈ যাওঁতে হঠাৎ সেই অঘটন আমি আপোনাৰ জৰিয়তে জানিব বিচাৰিছোঁ নিশ্চয়কৈ চাওক এতিয়া যিহেতু আচলতে উজনিৰ পৰা নামনি বৰাকৰ পৰা ব্ৰহ্মপুত্ৰ ঠায়ে ঠায়ে বিভিন্ন জিলাতে প্ৰতিখন জিলাতে আচলতে বানপানীৰ যি তাণ্ডৱ সেই তাণ্ডৱ দেখিবলৈ পোৱা গৈছে আৰু ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছে যাতে সকলো জনপ্ৰতিনিধি এই যি সময়ত বিপদত পৰি আছে ৰাজ্যবাসী গতিকে এই সময়ত প্ৰতিটো সমষ্টিত গৈ তেওঁলোক থিয় হওক আৰু জনতাৰ তেওঁলোকে দুখ দুৰ্দশাৰ খবৰ লওক কিন্তু আজি আপুনি যিটো এতিয়া আমি দৃশ্য দেখুৱাই আছো এই দৃশ্যটো হৈছে যে জিমৌ যিটো বিধানসভা সমষ্টিৰ অন্তৰ্গত দিহিংমুখৰ এটা স্থান তাত দেখা পোৱা গৈছে যে এখন নাৱত আচলতে যিখন নাও বুলি কোৱা হয় আমাৰ গাঁৱৰ যিখন নাও আচলতে সেই নাওখনেৰে তেওঁ বান পৰিদৰ্শন কৰিবলৈ গৈছিল লগত কেইবাগৰাকী তেওঁৰ সতীৰ্থ গৈছিল আৰু তাতে দেখা পোৱা গৈছে যে নাৱত পানী সোমাই গ'ল আৰু পানী সোমাই এক প্ৰকাৰ যিগৰাকী বিধায়ক আচলতে সুশান্ত বৰগোহাঁই তেওঁ তাত বানপানীত সৰি পৰা বা ডুবি যোৱা পৰিলক্ষিত হৈছে কিন্তু যিসকল লোক আছে পানী কিছু কম আছিলে আচলতে সেই এককাল পানী আছিলে গতিকে সেই পানীৰ পৰা তেওঁ উঠিলে আৰু উঠি পেলাই তেওঁ ইতিমধ্যে আহিছে কিন্তু মোবাইল চোবাইল বা তেওঁৰ লগত যিসমূহ বস্তু আছিলে সেইসমূহ ইতিমধ্যে কিছু ক্ষতিগ্ৰস্ত হৈছে বুলি আমি জানিব পাৰিছো আৰু অকল এইটোৱে নহয় দেখা পোৱা গৈছে যে ডিব্ৰুগড় যদিহে আপুনি চাই ডিব্ৰুগড় যি চহৰৰ মাজতো দেখা পোৱা গৈছে কৃত্ৰিম বানপানী যথেষ্ট হৈছে বা বিভিন্ন স্থানত আচলতে বৰ্তমান সময়ত বানপানীৰ যি আচলতে প্ৰকোপ সেই প্ৰকোপত আচলতে বিভিন্ন যোন লোক আচলতে হতাহত বা আহত হ'বলগীয়া হৈছে কালি ঠিক অনুৰূপ ঘটনা দেখা পোৱা গৈছিল যে মহানগৰীৰ পানীখাইটিত এনেকুৱা ধৰণৰ এটা ঘটনা সংঘটিত হৈছিল যে ই ৰিক্সাৰে 3জন যুৱক গৈ থাকোঁতে সেইটো আচলতে ৰাস্তা আছিল নে পানী আছিলে তাত ধৰিব নোৱাৰিলে আৰু যাৰ কাৰণে এজন ইতিমধ্যে যদিও এজনক আহত অৱস্থাত উদ্ধাৰ কৰিলে স্থানীয় লোকে কিন্তু বাকী এজনক ইতিমধ্যে মৃতদেহ উদ্ধাৰ কৰিছে SDRF আৰু লগতে আন এজন যুৱকৰ মৃতদেহৰ সন্ধানত ইতিমধ্যে SDRF আৰু NDRF অভিযান চলাই থকা পৰিলক্ষিত হৈছে ঠিক একেধৰণে যদিহে আপুনি চাই ৰাজ্যৰ বিভিন্ন প্ৰান্তত আচলতে এনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে কিন্তু এগৰাকী জনপ্ৰতিনিধি আচলতে এনেধৰণে নাৱত গৈ আহত হোৱাটো আচলতে অতি দুৰ্ভাগ্যজনক ঘটনা আচলতে যেনেধৰণে হয়তো যাব লাগিছিলে তেনেকুৱা ধৰণে নগ'লে গতিকে তেনেহ'লে এই কথাটো এই দৃশ্যাংশতে বহুখিনি প্ৰশ্ন আচলতে উত্থাপন কৰোৱাই কাৰণ আমি দেখিছোঁ জনপ্ৰতিনিধিগৰাকী নাৱত এনেকৈ যাওঁতে এটা দিন যাওঁতেই যেতিয়া এইখিনি বিপদৰ সন্মুখীন হৈছে তেনেহ'লে আপুনি ভাবকচোন এইকেইটা দিন কিমান লোক হাজাৰ হাজাৰ লোক পানীৰ তলত আছে কাৰোবাৰ ঘৰত যদি এডিঙি কাৰোবাৰ ঘৰত এককাল সেইসকল লোক কেনেকৈ আছে সেইসকলক যে উদ্ধাৰৰ বাবে প্ৰশাসনে এখন নাৱৰ ব্যৱস্থা কৰিব পৰা নাই কোনো ঠাইতো এটুপি বিশুদ্ধ খোৱা পানীও যোগান ধৰিব পৰা নাই লোকসকলক নিশ্চয়কৈ সেই কথাটোৱে কৈছো মই যে এতিয়া যিহেতু বানপানীৰ চৌদিশে ৰাজ্যত এটা বান বিভীষিকাৰ সৃষ্টি কৰিছে বুলি ক'ব লাগিব সাধাৰণ ইতিমধ্যে মুখ্যমন্ত্ৰী বা জিলা প্ৰশাসনৰ তৰফৰ পৰা যিখন আচলতে ইয়াত গোটেই বিষয়টো চোৱা চিতা কৰিবৰ কাৰণে মুখ্যমন্ত্ৰী ইতিমধ্যে প্ৰতিটো বিভাগকে তেওঁলোকে তদন্ত বা নিৰ্দেশ দি থকা পৰিলক্ষিত হৈছে ইতিমধ্যে যিটো তেজপুৰ লখিমপুৰত যিখন সন্মিলন হোৱাৰ কথা আছিলে সেই সন্মিলনখনো ইতিমধ্যে তেওঁলোকে বাতিল কৰিছে কাৰণ এই বান বিভীষিকাৰ পৰিস্থিতিৰ সময়তে যিসকল স্থানীয় লোক আছে বা যিসকল লোক ক্ষতিগ্ৰস্ত হৈছে বা যিসকল লোকে বৰ্তমান সময়ত নিৰাপদ স্থানত তেওঁলোকে যাব পৰা নাই গতিকে তেওঁলোকক সকলোখিনিক আচলতে নিৰাপদ স্থানত উদ্ধাৰ কৰিবৰ কাৰণে সকলোবিলাক ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে তেওঁলোকক নিৰ্দেশ দিছে আৰু তাৰ পৰিস্থিতিতে আচলতে প্ৰতিগৰাকী বিধায়কে সেয়া লাগিলে শাসকীয় পক্ষৰে হওক লাগিলে সেয়া বিৰোধী পক্ষৰে হওক সকলো বিধায়কক তেওঁলোকে বৰ্তমান সময়ত নিজৰ যিটো সমষ্টি সেই সমষ্টিটো থকাৰ কাৰণে ইতিমধ্যে আহ্বান জনাইছে আৰু তাৰ পৰিপ্ৰেক্ষিততে দিহিংমুখৰ এই স্থানটোৰে বা বানপীড়িতৰ দুৰ্দশাৰ খবৰ ল'বৰ কাৰণে বিধায়কগৰাকী যোৱা পৰিলক্ষিত হৈছিল আৰু যাওঁতে আচলতে এই যিটো ঘটনা বা এই যিটো নাৱৰ পৰা আচলতে তেওঁ পানীত পৰি যাবলগীয়া এটা পৰিস্থিতিৰ সৃষ্টি হোৱা পৰিলক্ষিত হ'ল আমি ধন্যবাদ জনাইছোঁ ধ্ৰুৱ আপোনাক আছিল আমাৰ জ্যেষ্ঠ সাংবাদিক ধ্ৰুৱ বৰা তেওঁ ইতিমধ্যে জনাইছে আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে আচলতে এনেধৰণৰ খবৰবোৰ আমি দেখিছোঁ এবাৰ জনপ্ৰতিনিধিৰ খবৰ ল'বলৈ গৈছে জনপ্ৰতিনিধিয়ে জনতাৰ গতিকে খবৰ ল'বলৈ যাওঁতে এনেকৈ পানীত পৰিছে গতিকে তেওঁৰ কিছু মূল্যৱান সা সামগ্ৰী নষ্ট হৈছে বুলি উল্লেখ কৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত জনপ্ৰতিনিধিসকল ঠায়ে ঠায়ে ৰাওনা হৈছে নিজৰ সমষ্টিবাসীৰ কাষত কিন্তু বহু ঠাইত এতিয়াও তেওঁলোক গৈ পোৱাগৈ নাই ৰাইজৰ অভিযোগ আছে সেই অভিযোগবোৰ এতিয়াও কিন্তু আছে তেওঁলোকে দাবী উত্থাপন কৰিছে যে তেওঁলোকৰ ওচৰত প্ৰশাসন লগতে জনপ্ৰতিনিধি আহি উপস্থিত হওক তেওঁলোকক সহায় কৰক এই দাবীবোৰ কিন্তু এতিয়াও উত্থাপন হৈ আছে বিভিন্ন প্ৰান্তত আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ